আজি ভাবিলোঁ পানী টেঙা বনাওঁ। যিহেতু গৰমৰ দিন, এইকেইটা দিনত পানী টেঙাৰ জুতি লৈ বৰ ভাল লাগে নহয়নে? আৰু ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ মাজত শ্বেয়াৰ কৰোঁ, যিসকলে বনাব নাজানে মোৰ এই ভিডিঅ'টো চাই ট্ৰাই কৰিব পাৰিব। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰ বাবে লৈছোঁ মই ক'লা সৰিয়হ একাপ লৈছোঁ আৰু লাই গুটি আধা কাপ, টেঙা আৰু ভোট জলকীয়া লৈছোঁ। এয়া লৈছোঁ টেঙা আৰু এয়া ভোট জলকীয়া। নিমখ ল'ম সোৱাদ অনুযায়ী। এইখিনি মই এখন ডিছত ৰেডি কৰি ল'লোঁ। এয়া মোৰ হৈ গ'ল ৰেডি কৰা। আপোনালোকে লাই গুটি নোলোৱাকৈও বনাব পাৰে। আচলতে লাই গুটি দিলে এটা জনজননি ভাৱ নাকত লাগে, সেই ভাৱটো আহিলে ভাল লাগে পানী টেঙাটো। এতিয়া এইখিনি মই গুড়ি কৰি ল'ম। এয়া মই গুড়ি কৰি ল'লোঁ, পূৰা মিহিকৈ গুড়ি কৰি লৈছোঁ। অঁ, এইখিনিতে এটা কথা, আপোনালোকে নেমু নাথাকিলে তেতেলী টেঙাৰ ৰস বা থেকেৰাও ব্যৱহাৰ কৰিব পাৰিব। এয়া মই গুড়ি কৰাৰ পাছত এতিয়া ইয়াত এড কৰি দিছোঁ সোৱাদ অনুযায়ী নিমখ আৰু কাটি ৰখা ভোট জলকীয়া। জলকীয়া আপোনালোকে নিজৰ জোখত ল'ব, জ্বলা যিমান খায়। আৰু এয়া দিছোঁ মই নেমু ৰস, এয়া ভালদৰে সানি লৈছোঁ। নেমু ৰস গোটেইখিনি মই একেলগে দি দিয়া নাই, আধা আধাকৈ দিম। গোটেইখিনি একেলগে দি দিলে বেছি ঢিলা হৈ যাব পাৰে, সেইবাবে একেলগে দি দিয়া নাই। এতিয়া আৰু অলপ দি দিছোঁ নেমু ৰস, কাৰণ পানী টেঙাটো বহুত বেছি ঢিলাও কৰিব নালাগে আৰু বহুত বেছি টানো হ'ব নালাগে, এটা জোখত ৰাখিব লাগে। এতিয়া এইখিনি মই আটা মঠাৰ দৰে মঠি ল'ম। আপোনালোকে বাৰু ঘৰতে পানী টেঙা বনাইছেনে নে মানে বজাৰৰ পৰা কিনি আনিছে? বজাৰৰ পৰা কিনি অনাতকৈ ঘৰতে এনেদৰে বনাবচোন, ঘৰত বনোৱাৰ সোৱাদটো বেলেগ নহয়নে? তাকো নিজেই বনোৱা। মই প্ৰায় নিজে এনেকৈ ঘৰতে বনাই লওঁ, বহুত বেছি বস্তু নালাগে, সহজ হয় এইটো বনাবলৈ, বহুত সময়ো নালাগে, মই সেইবাবে ঘৰতে এনেদৰে তৈয়াৰ কৰি লওঁ। আপোনালোকেও ঘৰতে এনেদৰে তৈয়াৰ কৰি ল'বচোন। কোনে কোনে বাৰু বনাইছে পানী টেঙা কমেণ্টত জনাবচোন। এইখিনি মই ভালদৰে মিক্স কৰি ল'লোঁ। এয়া এটা লাডু কৰি লৈছোঁ। এইখিনি দেখিছেনে মই বেছি ঢিলাও নাই হোৱা, বেছি টানো নাই হোৱা, এটা জোখত ৰাখি দিলোঁ। একেবাৰে আটা মঠাৰ পদ্ধতিটোৱেই আৰু। এতিয়া মই এখন কলপাত লৈছোঁ, এই কলপাতখন মই লেৰেলা লৈছিলোঁ। এতিয়া ইয়াত এড কৰি দিম মই, এইখিনি মই এনেদৰে বান্ধি ৰাখি দিম। এনেদৰে কলপাতখনত মেৰিয়াই ভালদৰে বান্ধি ল'লোঁ। এই পানী টেঙাৰ লগত পঁইতা ভাত এই গৰমৰ দিনকেইটাত যে বহুতে ভাল লাগে খাই, মই পিছে বহুত ভাল পাওঁ। আপোনালোকে ভাল পায়নে নাজানো, মই কিন্তু বহুত ভাল পাওঁ। এতিয়া ভালদৰে গাঁঠিটো মাৰি এটা টিফিনৰ বাতিত মই ৰাখি দিম, প্ৰায় তিনি চাৰিদিনমান এনেদৰে ৰাখি দিম টিফিনৰ বাতিটোতে। কাৰণ এইখিনি গৰমৰ দিন যে, সেইটো কাৰণে তিনি চাৰিদিনতে খাব পৰা হ'ব, কিন্তু ঠাণ্ডা দিন হ'লে প্ৰায় এসপ্তাহমান লাগে। এয়া মই চাৰিদিনৰ পাছত খুলিছোঁ। এইখিনি মই এতিয়া খাব পৰা হৈ গ'ল। দেখিছেনে এইখিনি মই, আপোনালোকে যিসকলে বনাব নাজানে মোৰ এই ভিডিঅ'টো চাই ট্ৰাই কৰিবচোন। এয়া হৈ গ'ল।